এগৰাকী ব্যক্তি যিয়ে 150 বছৰ জীয়াই থাকিব বিচাৰিছিল কাৰোবাৰ লগত হাত মিলোৱাৰ আগত হাতমোজা পিন্ধি লৈছিল মানুহৰ ভিৰৰ মাজত যাবলগীয়া হলে প্ৰথমতে মুখত মাস্ক পিন্ধি লৈছিল ঘৰত তেওঁৰ চোৱাচিতা কৰিবলৈ ভাল দৰমহা প্ৰদান কৰি 12 গৰাকী নাম থকা ডাক্তৰ ৰাখিছিল যিয়ে প্ৰতিদিন মূৰৰ চুলিৰ পৰা ভৰিৰ নখলৈ সকলো পৰীক্ষা নিৰীক্ষা কৰিছিল তেওঁলৈ যোগান ধৰা আহাৰ পৰীক্ষাগাৰত পৰীক্ষা কৰাৰ পিছতহে তেওঁ গ্ৰহণ কৰিছিল দৈনিক শাৰীৰিক ব্যায়াম কৰাৰ বাবে সেই বিষয়ত পাৰ্গত 15 জনকৈ প্ৰশিক্ষক ৰাখিছিল তেওঁৰ গাৰ বৰণ কলা আছিল সেয়েহে তেওঁ 1987 চনত প্লাষ্টিক চাৰ্জাৰীৰ সহায়ত নিজৰ ছালখন বগা কৰিছিল কলা ৰঙৰ হোৱাৰ বাবে তেওঁ তেওঁৰ সকলো কলা বন্ধু বান্ধৱীক ত্যাগ কৰিছিল আনকি নিজৰ পিতৃ-মাতৃকো এই কলা হোৱাৰ বাবেই তেওঁ ত্যাগ কৰিছিল আৰু বগা মাক-দেউতাকক ভাড়াত ৰাখিছিল বন্ধুত্ব কৰিছিল বগা মানুহৰ লগত আনকি বিয়াও পাতিছিল বগা ছোৱালী 15 নৱেম্বৰত তেওঁৰ লগত থকা এগৰাকী নাৰ্ছক তেওঁ বিয়া কৰাইছিল যিয়ে এগৰাকী পুত্ৰ সন্তান আৰু কন্যা সন্তানৰ জন্ম দিছিল তেওঁৰ লক্ষ্য আছিল 150 বছৰ জীয়াই থকা সদায় অক্সিজেনযুক্ত বিছনাতহে শুইছিল যাতে উশাহ নিশাহ লোৱাত কষ্ট নাপায় নিজৰ বাবে অংগ দান কৰা দাতাও সাজু কৰি ৰাখিছিল তেওঁলোকক প্ৰতি মাহতে ভাল দৰমহা দিয়া হৈছিল যাতে সময়ত তেওঁলোকে প্ৰয়োজন হলে কিডনি লিভাৰৰ দৰে অংগ দান কৰিব পাৰে তেওঁ ভাবিছিল যে ধন সম্পত্তি আৰু নিজৰ ইচ্ছাৰ প্ৰভাৱত মৃত্যু প্ৰত্যাহ্বান জনাব পাৰিব নিজৰ ইচ্ছামতে মৃত্যুবৰণ কৰিব পাৰিব কিন্তু সেয়া হৈ নুঠিল 2009 চনৰ 25 জুনত তেওঁৰ হাৰ্টৰ কম্পন বন্ধ হ'বলৈ ধৰিলে তেওঁৰ ঘৰত 12 গৰাকীকৈ ডাক্তৰ থকাৰ পিছতো পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব পৰা নাছিল শেষত গোটেই চহৰৰ ডাক্তৰ তেওঁৰ ঘৰত উপস্থিত হৈছিল তেওঁলোকেও তেওঁক বচাব নোৱাৰিলে তেওঁ 25 বছৰলৈকে ডাক্তৰৰ পৰামৰ্শ নোলোৱাকৈ একো বস্তুৱেই খোৱা নাছিল জীৱনৰ অন্তিম সময়ত তেওঁৰ অৱস্থা একেবাৰে বেয়ালৈ গৈছিল 1958 চনৰ 29 আগষ্টত জন্মা ব্যক্তিগৰাকীয়ে 2009 চনৰ 25 জুনৰ দিনা এই সংসাৰৰ পৰা চিৰবিদায় মাগিলে যিয়ে 150 বছৰ জীয়াই থকাৰ আশাৰে সকলো সা সুবিধা কৰি লৈছিল কিন্তু সেই সকলো যেনেকৈ আছিল তেনেকৈ পৰি ৰ'ল যেতিয়া তেওঁৰ মৃত শৰীৰটো পোষ্টমৰ্টেম কৰা হৈছিল তেতিয়া ডাক্তৰে কৈছিল তেওঁৰ শৰীৰত থকা হাড়বোৰ এক প্ৰকাৰ গুৰি হৈ গৈছিল তেওঁৰ মূৰত এডালো চুলি নাছিল তেওঁৰ শৰীৰত অসংখ্য বেজী দিয়া চিন আছিল প্লাষ্টিক চাৰ্জাৰীৰ বাবে দেহত হোৱা বিষৰ পৰা পৰিত্ৰাণ পাবলৈ তেওঁ দিনটোত 10 জনতকৈও অধিক ইনজেকশ্যন লৈছিল 2.5 আৰব মানুহ তেওঁৰ অন্তিম বিদায়ৰ সাক্ষী হৈছিল যিটো এতিয়ালৈকে এটা বিশ্ব অভিলেখ তেওঁৰ মৃত্যুৰ দিনা গুগলত প্ৰায় 8 লাখ মানুহে তেওঁৰ বিষয়ে ছাৰ্চ কৰিছিল যাৰ বাবে গুগলত ট্ৰেফিক জাম হৈছিল প্ৰায় আধা ঘণ্টালৈ গুগলে কাম কৰিব পৰা নাছিল সেই ব্যক্তিগৰাকী আছিল এগৰাকী বিখ্যাত সংগীতজ্ঞ মাইকেল জেকচন হয় মাইকেল জেকচন মৃত্যুৰ চকুত ধূলি মাৰিব পাৰিম বুলি ভবাজনৰ চকুত সদায় মৃত্যুৱেহে ধূলি মাৰি থৈ যায় কৃত্ৰিম পৃথিৱীৰ কৃত্ৰিম মানুহ প্ৰাকৃতিক মৃত্যুৰ পৰিৱৰ্তে কৃত্ৰিম মৃত্যুহে পায় 4 দিনীয়া বিলাসিতাক লৈ কিয় কৰে গৌৰৱ ঘাত পোৱাৰ লগে লগে আপোনাৰ মুঠিবোৰো খালী হৈ যাব ধনী হোৱাটো ভুল নহয় কিন্তু কেৱল ধনী হোৱাটো ভুল আহক মুকলিকৈ জীয়াই থাকিবলৈ চেষ্টা কৰোঁ মৃত্যুটো আহিবই এয়া অটল সত্য সেয়েহে মুহূৰ্তবোৰ উপভোগ কৰোঁ আপুনি যদি নিজৰ মাইনাছ পইণ্ট জানে তেন্তে সেয়াই আপোনাৰ জীৱনৰ বাবে প্লাছ পইণ্ট সদায় নিজৰ পিঠিখন মজবুত কৰি ৰাখিব কাৰণ চাবাচি আৰু ধোকা পিছফালৰ পৰাই পোৱা যায় আপুনি মাত্ৰ খোজ পেলোৱাৰ চেষ্টা কৰক ৰাস্তাৰ কাঁইটলৈ কেতিয়াও ভয় নকৰিব কাৰণ আপোনাৰ ওপৰত নেদেখাজনৰ কৃপা আছে আপুনি যি বিচাৰিছিল সেয়াই যদি পালে তেন্তে সেয়া আপোনাৰ সফলতা আৰু যি পাইছে সেয়াই যদি আপুনি বিচাৰে সেয়া হৈছে আপোনাৰ প্ৰসন্নতা জীৱনৰ আটাইতকৈ সুন্দৰ গছজোপা কি জানেনে
জীৱনৰ আটাইতকৈ সুন্দৰ গছজোপা হৈছে বিশ্বাস, যি মাটিত নহয় অন্তৰতহে শিপায়। কোনো ভাগ্যৰ ফলতহে হৃদয়ে হৃদয়ে সম্বন্ধ হয়, সম্পৰ্ক হয়, অন্যথা চিনাকিটো সদায় হাজাৰৰ লগত হয়। ভাগ্যৰ ৰেখাত বিশ্বাস কৰিবলৈ এৰক। নিজৰ জীৱনতকৈও ভালপোৱাজনেই যদি সলনি হয় তেন্তে ভাগ্যনো কি? মানুহে ঘৰ সলনি কৰে, পোচাক সলনি কৰে, সম্বন্ধ সম্পৰ্ক সলনি কৰে, বন্ধু বান্ধৱী সলনি কৰে, তথাপি অশান্তিত থাকে। কিয় জানে? কাৰণ মানুহে নিজক সলনি নকৰে। মানুহে সদায় এটা ভুল কৰে, ধূলি নিজৰ গাত থাকে, কিন্তু সদায় আইনাহে চাফা কৰে। অনুভৱে কয় মৌনতাই শ্ৰেষ্ঠ, কাৰণ কথাত বহুতেই খং কৰে। কোনোবাই হিংসা কৰিলে, অপমান কৰিলে প্ৰতিশোধ লোৱাৰ কথা চিন্তা নকৰি নিজক সলনি কৰাৰ কথাহে চিন্তা কৰক। বহুতেই অপমানৰ প্ৰতিশোধ লয়, কিন্তু নিজকে আৰু অধিক শক্তিশালী কৰক বুলি জ্ঞানী লোকে কয়। জীৱনত এনেকুৱাকৈ শপত খাওক যে যিয়ে আপোনাৰ সময় দেখি এদিন গৈছে এৰি থৈ, তেওঁৱেই উভতি আহিব লাগিব এদিন সময় লৈ। আপুনি যেতিয়া উন্নতিৰ চিৰিত বগাই গৈ থাকে, তেতিয়া আপোনাৰ পিছত থকা মানুহখিনিৰ লগত সদায় ভাল ব্যৱহাৰ কৰিব। কাৰণ যেতিয়া আপুনি আকৌ নামি আহিব, তেতিয়া সেই একেখিনি মানুহকে আপুনি লগ পাব। এই সংসাৰৰ প্ৰত্যেকটো বস্তু সলনি হ'ব, এয়া নিশ্চিত। মাত্ৰ অলপ ধৈৰ্য ধৰক। কাৰোবাৰ মন সলনি হ'ব আৰু কাৰোবাৰ দিন সলনি হ'ব। সুখ সেইসকলে নাপায় যিয়ে নিজৰ চৰ্তত জীৱনটো জীয়াই থাকিব বিচাৰে। সুখ সেইসকলেহে পায় যে আনৰ সুখৰ কাৰণে নিজৰ চৰ্ত সলনি কৰে। যি সম্বন্ধ গভীৰ হয়, সেই সম্বন্ধই কেতিয়াও নিজৰ নিজৰ বুলি হাল্লা নকৰে। ঈশ্বৰে কয়, তুমি কাৰো একো বেয়া নকৰিবা, মই তোমাৰ একো বেয়া হ'বলৈ নিদিওঁ। প্ৰতিটো জ্বলি থকা চাকিৰ তলত সদায় অন্ধকাৰ থাকে, প্ৰতিটো ৰাত্ৰিৰ পিছত এটা সুন্দৰ ৰাতিপুৱা থাকে। সমস্যা দেখিলে মানুহে ভয় কৰে, বিপদ আপদ আহিলে মানুহে ভয় কৰে, কিন্তু প্ৰতিটো সমস্যাৰ পিছত সদায় এটা সফলতাৰ ৰাতিপুৱা থাকে। জীৱন যাত্ৰাৰ পৰা এটা শিকিবলগীয়া কথা হ'ল, আশ্ৰয় আৰু সহায় কোনোবাই নহয় কোনোবাই কৰে, কিন্তু ঠকা মাৰি পেলাই দিবলৈ প্ৰায়েই সাজু হৈ থাকে। আগতে মানুহৰ মৃত্যু হৈছিল, আত্মা ঘূৰি ফুৰিছিল, কিন্তু এতিয়া আত্মাৰ মৃত্যু হয়, মানুহে ঘূৰি ফুৰে। এয়া গুৰুত্বপূৰ্ণ নহয় যে যাৰ উশাহ নিশাহ নাই তেওঁৱেই মৃত, কিন্তু যাৰ মানৱতা নাই তেওঁনো কেনেকৈ জীৱিত বুলি ক'ব? যদি কেতিয়াবা মনলৈ অহংকাৰ ভাৱ আহে, তেতিয়া এবাৰ শ্মশানলৈ গৈ আহিব। আপোনাতকৈ বহুত শ্ৰেষ্ঠ কোনোবাও ছাই হৈ পৰি আছে। মানুহে কয় কোনো আপোন যদি দূৰত থাকে তেন্তে বৰ কষ্ট হয়, কিন্তু সঁচাটো এয়া যে কোনোবা আপোন যদি কাষত থাকিও আঁতৰি থাকে। যদি এয়াই সত্য যে আপুনি যি দিব বা যি কৰিব সেয়াই আপুনি ঘূৰাই পাব, তেন্তে কাৰোবাৰ বাবে কেৱল প্ৰাৰ্থনা কৰাটোৱেই শ্ৰেষ্ঠ। জীৱনত যদি সুখত থাকিব বিচাৰে, তেন্তে এটা শান্ত সৰোবৰৰ নিচিনা হওক। যাতে কোনোবাই অঙঠা পেলাই দিলেও নিজে নিজে ঠাণ্ডা হৈ যায়। ভগৱান কেৱল তাতেই নাথাকে য'ত আমি প্ৰাৰ্থনা কৰোঁ, ভগৱান তাতো থাকে য'ত আমি পাপ কৰোঁ। এই ছয়টা কাৰণত মানুহ বৰবাদ হয়। অনাহকত টোপনি, অনাহকত খং, ভয়, ভাগৰ, এলাহ আৰু পিছলৈ ঠেলা অভ্যাস। এই সংসাৰখন হৈছে সেইখন কিতাপ যাক পঢ়িব নোৱাৰি, আৰু সমস্যা হৈছে ওস্তাদ যিয়ে সকলো শিকাই দিয়ে। নিজৰ আচৰণ আৰু গহনা সুন্দৰকৈ ৰখাহে বস্তু, এনেই কথাই কথাই দেখুওৱা বস্তু নহয়। এই তিনিটা গুণ নাথাকিলে সেই মানুহৰ ওপৰত কেতিয়াও ভৰসা নকৰিব, লাগিলে আপোনাৰ পত্নীয়েই হওক। যিয়ে আপোনাৰ হাঁহিৰ আঁৰত থকা দুখ বুজি নাপায়, যিয়ে আপোনাৰ খঙৰ আঁৰত থকা মৰম বুজি নাপায়, যিয়ে আপোনাৰ মৌনতাৰ আঁৰত থকা কাৰণ বুজি নাপায়। যেনেকৈ আপুনি আপোনাৰ ভনীক তেওঁৰ শহুৰৰ ঘৰত সুখত থকাটো বিচাৰে, তেনেকৈ আপোনাৰ পত্নীকো সুখত ৰাখক।
কাৰণ তেওঁ কাৰোবাৰ ভনী। বাপেকৰ বলততো সকলোৱে ধনী হ'ব পাৰে, কিন্তু সাহস আছে যদি নিজৰ বলত ধনী হৈ দেখুৱাওঁ। ভাগ্যৰ দুৱাৰত মূৰ আফালিয়াই থকাতকৈ কৰ্মৰ ধুমুহা সৃষ্টি কৰক, দুৱাৰ নিজে নিজেই খোল খাব। যি পাগল হয় তেওঁৱেই ইতিহাস ৰচে, বুদ্ধিমান মানুহেতো কেৱল তেওঁলোকৰ বিষয়ে পঢ়ে। সঠিক ৰাস্তাৰ পৰা আঁতৰি যাবলৈ বিকল্প যথেষ্ট পাব, কিন্তু লক্ষ্যত উপনীত হ'বলৈ মাত্ৰ এটা সংকল্পই যথেষ্ট। আপোনাৰ জীৱনৰ প্ৰত্যেকটো দিনেই যে ভাল হ'ব সেয়া গুৰুত্বপূৰ্ণ নহয়, কিন্তু প্ৰত্যেক দিনেই যে কিবা এটা ভাল হয় সেয়াহে গুৰুত্বপূৰ্ণ। নিজৰ উন্নতিত ইমানেই সময় লগাওক যে আনৰ বেয়া চিন্তা কৰিবলৈ আপুনি যাতে সময়েই নাপায়। লক্ষ্য আপোনাৰ যিমানেই ওপৰত নাথাকক, কিন্তু ৰাস্তা সদায় আপোনাৰ ভৰিৰ তলতেই থাকিব। কাৰোবাৰ পৰিচয় দি পোৱা কাম কিছুদিনৰ বাবেহে থাকে, কিন্তু কামেৰে পোৱা পৰিচয় চিৰদিন থাকে। নিজৰ শক্তি ব্যৰ্থ চিন্তা কৰাত খৰচ কৰাতকৈ সমাধান বিচৰাত খৰচ কৰাটোৱেই শ্ৰেষ্ঠ। গতিকে প্ৰিয় দৰ্শক, আগবাঢ়ক ইতিবাচক পজিটিভ চিন্তাৰে, লক্ষ্য স্থান নিশ্চয় পাব। নেতিবাচকৰ পৰা ইতিবাচকলৈ পৰিৱৰ্তন কৰা মোৰ এই যাত্ৰাৰ অংশীদাৰ হওক, মোৰ এই প্ৰয়াসৰ অংশীদাৰ হওক। আৰু চাই থাকক, শুনি থাকক মটিভেটৰ নিৰঞ্জনৰ মটিভেশ্যন, আৰু সদায় সুস্থ থাকক, সুস্থ চিন্তা কৰক, সুস্থ খাওক, নিজৰ লগতে আনৰ লগতে নিজৰ দেশখনকো বচাওক। ধন্যবাদ।